তিনিজনকৈ কংগ্ৰেছৰ বিধায়কে অমিত কলহ যাত্ৰাত অংশ লোৱা বিষয়টোৱে কংগ্ৰেছৰ ভিতৰচোৰাত উত্তপ্ত কৰি তুলিছে আৰু পৰিপ্ৰেক্ষিতত কংগ্ৰেছৰ ৰাজ্যিক নেতৃত্বই হাইকমাণ্ডক এই তিনিজন বিধায়কৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছে আৰু দাবী জনাইছে শাস্তি দিবলৈ। এই মুহূৰ্তত অমিত কলহ যাত্ৰাত অংশ লোৱা কংগ্ৰেছৰ উত্তৰা অভয়পুৰীৰ বিধানসভা সমষ্টিৰ বিধায়ক কংগ্ৰেছৰ বিধায়ক আব্দুল বাটান আমাৰ লগত আছে, তেওঁৰ পৰা প্ৰতিক্ৰিয়া জানিব বিচাৰিছোঁ। ইতিমধ্যে আপোনালোকে অমিত কলহ যাত্ৰাত অংশ লোৱাৰ বাবে আপোনালোকৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছে ৰাজ্যিক নেতৃত্বই, কি ক'ব? নাই, মইতো সেইটো ভালকৈ গম পোৱা নাই এতিয়ালৈকে। এতিয়া মই কথাখিনি কৈছোঁ আৰু, যোৱা 2 অক্টোবৰ তাৰিখে মানে গান্ধী জয়ন্তীৰ দিনাখন প্ৰতি বছৰে গাঁও পঞ্চায়তসমূহত গাঁও সভা হয়। এইবুলিও গাঁও সভা হৈছে প্ৰতি অইন অইন বছৰত দুটাকৈ এজেণ্ডা থাকে, গান্ধী জয়ন্তী পালন আৰু সেই গাঁও পঞ্চায়তখনৰ মানে ডেভেলপমেণ্ট প্লান তৈয়াৰ কৰাৰ প্ৰগ্ৰাম থাকে। এইবছৰ এটা অতিৰিক্ত প্ৰগ্ৰাম আছিলে, সেইটো হৈছে জিপি লেভেল, গাঁও পঞ্চায়ত লেভেল যিটো অমৃত কলহ যাত্ৰাৰ সমাপন হেৰি প্ৰগ্ৰাম অনুষ্ঠান এটা আছিল। তো মোক জিলা প্ৰশাসনে 3টা জিপিত মানে গাঁও পঞ্চায়তত মানে এই প্ৰগ্ৰামত উপস্থিত থাকিবলৈ অনুৰোধ কৰিছিলে। তো মই 3টাত নহয় 2টাত আছিলোঁ। সেই 2টা গাঁও পঞ্চায়তে কংগ্ৰেছ দলৰ দখলত আছে আৰু মই যিহেতুকে গাঁও সভাখনত গৈছোঁ 3টা এজেণ্ডাত, মানে গান্ধী জয়ন্তী পালন, গাঁও সেই গাঁও পঞ্চায়তখনৰ উন্নয়ন আঁচনি প্ৰস্তুত কৰা আৰু কলহ যাত্ৰাটো অট'মেটিক তাতে আছেই। আৰু যিহেতু এজ এ হ'ল প্ৰগ্ৰামটো গাঁও সভাটো চৰকাৰী প্ৰগ্ৰাম আৰু জিলা প্ৰশাসনে মোক অনুৰোধ জনাইছে আৰু সেই গাঁও পঞ্চায়তৰ যি দুগৰাকী কংগ্ৰেছৰ প্ৰেচিডেণ্ট তেওঁলোকেও মোক অনুৰোধ কৰিছে, ছাৰ আহিব, আপোনাৰ আমাৰ তাতে পৰিচয় ভাল লাগিছে। গ'লোঁ সেই হিচাপত আৰু গৈ পেলাই মই যিহেতু চৰকাৰী প্ৰগ্ৰাম গতিকে মই পাৰ্টিৰ কোনো অনুমতি লোৱা নাছিলোঁ, পাৰ্টিয়েও মোক যাব নালাগে বুলি কোৱা নাছিলে। কিন্তু পৰৱৰ্তী সময়ত যোৱা 3 তাৰিখত পাৰ্টিয়ে এটা মানে জাননী আমালৈ দিছে যে পৰৱৰ্তী যিকোনো কলহ যাত্ৰাত যাব নালাগে। মই আজি যেনেকৈ 8 তাৰিখত ব্লক লেভেলত হ'ব, তাৰ কাৰণে আকৌ জিলা প্ৰশাসনৰ পৰা 8 তাৰিখত আজি মই চিঠি এখন পাইছোঁ। কিন্তু মই যিহেতু মোৰ পাৰ্টিয়ে বাধা দিছে, মানে যাবলৈ নাযাবলৈ নিৰ্দেশ দিছে, সেইকাৰণে মই নাযাওঁ। কলহ যাত্ৰাটোত আপুনি অংশগ্ৰহণ কৰি আপুনি ভাবে নেকি আপুনি ভুল কৰিলে বুলি? নাই, মই চৰকাৰী প্ৰগ্ৰামত এটাত মানে এটেণ্ড কৰিছোঁ, তাতে 3টা এজেণ্ডা। তো মাজততো মই এটা এজেণ্ডা এৰি গুচি আহিব নোৱাৰোঁ। প্ৰথমতে গান্ধী জয়ন্তী, তাৰপিছত কলহৰ যিটো অন্তিম মানে জিপি লেভেল মানে সমাপন যিটো অনুষ্ঠান সেই অনুষ্ঠান, তাৰপিছত আপোনাৰ আঁচনি প্ৰস্তুতকৰণ। তো মই মাজত যিটো প্ৰগ্ৰাম সেইটোতো এৰিতো মই আহিব নোৱাৰোঁ। গতিকে আৰু মই চৰকাৰী আঁচনি চৰকাৰী প্ৰগ্ৰাম বুলি ভাবি থাকি গ'লোঁ। আৰু যিহেতু জিপি প্ৰেচিডেণ্ট যিগৰাকী তেওঁ কংগ্ৰেছ দলৰে হয়, গতিকে আমাৰ যিখিনি জিপি বডীয়ে কংগ্ৰেছ দলৰ, গতিকে তাতে আৰু ডাঙৰকৈ গাঁও সভা পাতিছে। মই ভাবিলোঁ যে ৰাইজক উদ্দেশ্যে যদি উন্নয়নমূলক কথাখিনি আমি পাতিব পাৰোঁ ভাল হ'ব, উন্নয়নমূলক আঁচনিখিনি যদি গ্ৰহণ কৰিব পাৰি ভাল হ'ব, সেইকাৰণে মই তাতে গৈছিলোঁ। আৰু এতিয়া পাৰ্টিৰ ফালৰ পৰা পৰৱৰ্তী সময়ত পাৰ্টিৰ একাংশ কৰ্মীয়ে দুখ পাইছে, সেই দুখত ময়ো দুখী। আৰু পাৰ্টিয়ে কৈছে যে পৰৱৰ্তী সময়ত কোনো কলহ যাত্ৰাত অংশ ল'ব নালাগে, মই নলওঁ। 8 তাৰিখত আকৌ মানে মাতিছে জিলা প্ৰশাসনে, মই নাযাওঁ। কিন্তু আপোনালোকৰ ৰাজ্যিক কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে ইতিমধ্যে সংবাদ মাধ্যমৰ আগত তেওঁ অভিযোগ কৰাৰ কথা কৈছে, হাইকমাণ্ডত তাত অভিযোগ দিছে আৰু তাৰমানে আপোনালোকৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ কথা কৈছে। সেইটো তেখেতৰ কথা, তেখেতে যদি মিডিয়াত কৈছে তেনেহ'লে তেখেতৰ কথা, মই একো নাজানো, সেই সম্পৰ্কে মই কোনো মন্তব্য নিদিওঁ। কিন্তু হাইকমাণ্ডে আপোনালোকৰ বিৰুদ্ধে ব্যৱস্থা ল'ব বুলি আপুনি ভাবে নেকি? না, মই যিহেতু চৰকাৰী প্ৰগ্ৰামত গৈছোঁ, গতানুগতিক প্ৰতি বছৰে হয় গাঁও সভা 2 অক্টোবৰত, মই নাভাবোঁ যে ইয়াত কোনো হাইকমাণ্ডে বিশেষ কিবা ব্যৱস্থা ল'ব বুলি মই নাভাবোঁ। আৰু হাইকমাণ্ডে যি কৰে মই তাৰ লগত থাকিবই লাগিব, সেইটোতো আৰু কোনো কথা নাই। আৰু আপোনালোকক এটা কথাই কওঁ, অলপ বহলাই কোৱাটো ভাল, 1000মান গাঁও পঞ্চায়তৰ সভাপতি আছে কংগ্ৰেছ দলৰ, 1000মান আঞ্চলিক পঞ্চায়তৰ মানে সদস্য আছে, জিলা পৰিষদৰ সদস্য আছে 100তকৈ অধিক, 7-8 হাজাৰ ৱাৰ্ড মেম্বাৰ আছে কংগ্ৰেছ দলৰ। কমপ্লিট মানুহখিনিক চৰকাৰীভাৱে যিহেতু অমৃত কলহ যাত্ৰা পাতিছে আৰু তেওঁলোকৰ ছাপৰ্টাৰসকল মিলি কেইবালাখ লোক ইয়াতে মানে কংগ্ৰেছ দলৰে নিষ্ঠাবান কৰ্মী
ইনভলভ হয়েছে যেহেতু সরকারি প্রোগ্রাম আৰু যদি আগতীয়াকে হব নালাগে বুলি কিবা এটা থাকিলেহেঁতেন ইমান লাখ লাখ কর্মী যেহেতু ইয়াত ইনভলভ হয়ে গেছে যদি নালাগিলেহেঁতেন দলে আমাক কিবা নির্দেশনা দিলে ভাল আছিল কিন্তু হয়তো দিয়া নাই তেতিয়া এতিয়া কিছু প্রতিক্রিয়ার সৃষ্টি হয়েছে কারণে নির্দেশনা দিছে যে আমি আর যাব নালাগে আমি না যাও কিবা কব বিচারিব নাকি সংবাদ মাধ্যমের যোগে নাই মোর এক কথা নাই মোর একটা কথা যখন কর্মীয় দুঃখ পাইছে কংগ্রেস দলের কর্মীয় দুঃখ পাইছে তেখেতসকলের দুঃখত ময়ও দুঃখী আর মই মানে সরকারি প্রোগ্রাম বলে ভাবিহে গেছিল না মই বিজেপির লগত বা বিজেপি সরকারের লগত মোর কোনো মিতিরেল আছে একো নাই মই মাননীয় মুখ্যমন্ত্রীয়ে কক বা আন কারবাকে কক মই কেতিয়াও লগে নাপাও তেনেকা কোনো মানে ঘনিষ্ঠতা আমার নাই আমি গতানুগতিক হিসাবে গেছি আর এখিনিত একটা কথা কোথাও যে মই যেটু এটা জিপিত যে গৈছিলো দুটা জিপির মাজত এটা জিপিত গেছিল সেই জিপির প্রেসিডেন্ট গৰাকী আকো আমার ব্লক কংগ্রেসের সভাপতি আকো আন একটা জিপিত যে গৈছিল তেও ইন্ডিপেন্ডেন্ট আছিল তেওক মই প্রতিশ্রুতি দিছিল যে যেতিয়া এনুয়াল অ্যাকশন প্ল্যান হব উন্নয়নমুখী অ্যাকশন প্ল্যান হব তেতিয়া মই তোমাক সহযোগ করিম তো 2 অক্টোবরত অ্যাকশন প্ল্যানটো হল মই যাওয়াত আর কি ক্ষতি হল মই তেওক সহযোগ করেছি আমার দলত লই আইসু তেওক জিপি খন আমার দলে লই আইসু গতি মই দলের পক্ষ থেকে কাম করে আছো ধন্যবাদ এয়া আছিল উত্তর অভয়াপুরী বিধানসভা সমষ্টি কংগ্রেসের বিধায়ক আব্দুল মাতেন আর এনে ধরনের নিজের যে কলহ যাত্রার অংশক লো যেখানে প্রতিক্রিয়া সেই প্রতিক্রিয়া দিছে আর কব বিচারিছে যে কোনো ভুল কাম করা নাছিল সরকারি কার্যসূচীর অংশ লৈছিল উন্নয়নের স্বার্থত গতি নাভাবে যে বিরুদ্ধে হাইকমান্ডে কিবা ব্যবস্থা কমল বরার সুনীল বরা নিউজ লাইভ।